যাত্ৰামূলক আজি প্ৰত্যেকক এবাৰ এবাৰ ভোট কেন্দ্ৰত গৈ দেখা কৰিম, এতিয়া ওলাই যাম আৰু যোৰহাটলৈকে গৈ থাকিম, মাদেখা লগাই যাম প্ৰত্যেকক। ৰাইজে সকলোৱে ভোট দিবৰ কাৰণে আগ্ৰহী হৈ আছে আৰু মোক ইয়াৰ পৰা জিকাই পঠাব, কাৰণ 16 চনতে মই বিধায়ক হওঁতেও ইয়াৰ পৰা মোক সোণাই সমষ্টিৰ পৰা 25,000 ভোটৰ ডিফাৰেঞ্চত জিকাই পঠাইছিল। 19-ত যেতিয়া মই MP খেলিছিলোঁ তেতিয়া মোক সোণাই সমষ্টিৰ জনসাধাৰণে 35,000 ভোটৰ ডিফাৰেঞ্চত সোণাই সমষ্টিৰ পৰা জিকাই পঠাইছিল, আৰু এইবাৰ ৰাইজে আশীৰ্বাদ কৰিব সেই বিশ্বাসটো মোৰ আছে। ৰাইজৰ মোৰ ওপৰতো ৰাইজৰ বিশ্বাস আছে আৰু ৰাইজৰ ওপৰতো মোৰ বিশ্বাস আছে।